ৰাজ্যজুৰি লকডাউনৰ প্ৰভাৱ লকডাউনৰ সময়ছোৱাত বৃহস্পতিবাৰে মাজুলীত উপস্থিত হয় কৃষি আৰু পশুপালন বিভাগৰ মন্ত্ৰী অতুল বৰা মাজুলীত উপস্থিত হৈ মন্ত্ৰীগৰাকীয়ে উত্তৰ কমলাবাৰী সত্ৰৰ বৈষ্ণৱসকলে কৰা ষ্ট্ৰবেৰীৰ খেতি পৰিদৰ্শন কৰে ইয়াৰ পাছতে উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত জিলা প্ৰশাসন কৃষি আৰু পশুপালন তথা পশু চিকিৎসা বিভাগৰ লগতে জিলাখনৰ প্ৰগতিশীল কৃষক প্ৰতিনিধিৰ সৈতে এখন পৰ্যালোচনা বৈঠকত মিলিত হয় নিবলু সুবিধা নাই মাজুলী ইয়াত যদি উৎপাদিত শস্য আমি মাজুলীতে আমি বিক্ৰী কৰাৰ ব্যৱস্থা কৰিব নোৱাৰো ইয়াতটো আমি ভেন্ডৰছ বিলাক দি বিভিন্ন ঠাইত বিক্ৰী কৰিলে বা গ্ৰহণ কৰিলে এইবিলাক ললে ক্ৰয় কৰিলে সুবিধা হয় আৰু যদি হিয়া সম্ভৱ নহয় সাৰপ্লাস যদি থাকে তেতিয়াহলে আমি বাহিৰলৈ উলিয়াই নিব পাৰো কাৰণ আমি এতিয়া দিল্লীলৈ পঠাইছো আমি ইউপিলৈ পঠাইছো অৰুণাচল পঠাইছো নাগালেণ্ড পঠাইছো মণিপুৰ পঠাইছো আমি ত্ৰিপুৰা পঠাইছো এতিয়ালৈকে মই ক'লোই যে 200 কোটিতকৈ অধিক টকাৰ হাকপাছলি ক্ৰয় বিক্ৰয় হৈছে বাহিৰলৈকে 80 কোটি মানতকে অধিক মানে আমাৰ উৎপাদিত হাকপাছলি ফলমূল বাহিৰলৈ গৈছে গতিকে এইখিনি কাম আমি কৰিব পাৰিম কাৰণ ইয়াৰ আপুনি ঠিকে কৈছে যে 95% মানুহে মাজুলী কৃষক আৰু বানপানীয়ে জুৰুলা কৰা এখন ইয়াত জিলা গতিকে এতিয়া আমি এটা দিখত গুৰুত্ব আৰোপ কৰিছো যে যোৱা সময়ছোৱাত যিখিনি লষ্ট হ'ল আহি থকা দিনবিলাকত আমি হেকিন কেনেকৈ পূৰণ কৰিব পাৰো আৰু তাৰ কাৰণে আমি মানে বানপানীৰ লগত সহবাস কৰিব পৰা কেতবোৰ আমাৰ শস্য বীজ যেনে ৰঞ্জিত চাবৱান বাহাদুৰ চাবৱান এই খেতিবোৰ কৰাৰ ওপৰত আমি সমগ্ৰ ৰাজ্যতে গুৰুত্ব আৰোপ কৰিছো কাৰণ ৰাজ্যখনত প্ৰত্যেক বছৰে বানপানীয়ে যথেষ্ট খেতিয়কক জুৰুলা কৰে ইয়াৰ উপৰিও আমি যোৱাবাৰ কমিউনিটি নাৰ্সাৰী কৰি আমি ভাল ফল পাইছো আৰু এইবাৰো আমি কমিউনিটি নাৰ্সাৰি কৰিবৰ কাৰণে যাতে যিসকল বানপানীত আক্ৰান্ত হয় হেকলক সাপোৰ্ট কৰিব পৰা তাৰ ব্যৱস্থা আমি কৰিছো আৰু ইয়াৰ উপৰিও আজি যিদৰে আপোনালোকে সত্ৰতে থাকি কাখতে মাটিডৰাত খেতি কৰিব পাৰিছে ঠিক তেনে ধৰণে আমি কিটচেন গাৰ্ডেন কৰাৰ কাৰণে আমি সিদ্ধান্ত লৈ পেলাই আমি খেতিয়কক ভেন্ডি তিতা কেৰেলা ভাত কেৰেলা এনে ধৰণে বৰ্তমান সময়ত হোৱা খেতিৰ বীজ আমি যোগান ধৰিম আৰু ধাৰাবাহিকভাৱে আমি শৰ্ট টাৰ্ম আৰু লং টাৰ্ম প্ল্যান লৈ আহি থকা দিনবিলাকত আমি আগবাঢ়িম গোপালৰ ৰিপৰ্টটো অহা নাই আমি যোগাযোগ কৰি আছো মানে কি কাৰণে দেৰি হৈছে দেৰি মানে তেওঁলোকৰ গোটে ইণ্ডিয়াৰ ৰিপৰ্টবিলাক দিব লাগে তে সিৰিয়ালি দি থাকে তেওঁলোকে কৈছে হেতু কাৰণে আমাৰ দেৰি হৈছে আমি যোগাযোগ কৰি আছো যিমান সোনকালে পাওঁ আমাৰ কাৰণে ভাল কাৰণ গাহৰি মৰি আছে মৰাৰ হাৰটো বৃদ্ধি হোৱা নাই বেছি হোৱা নাই আজি তেনেকুৱা নতুন ৰিপৰ্ট নাই যোৱাকালি যিটো ৰিপৰ্ট আছিলে 2008 অলপ অলপ বেছি হৈছে 200 something তাতকৈ আজি বৃদ্ধি হোৱা নাই আজি ৰাতিপুৱা যিটো ৰিপৰ্টটো আহিলে আমি পৰ্যালোচনা বৈঠকত কি কি বিষয় সন্দৰ্ভত আলোচনা হ'ল পৰ্যালোচনা মিটিঙত ইয়াত বিশেষকৈ আমি এগ্ৰিকালচাৰ হর্টিকালচার এনিমেল হাজবেন্ডারি ভেটেনারি এই আমার হাতত যিকিটা বিভাগ আসলে সকলকে আলোচনা করছো কারণ ইয়ার গরিষ্ঠ সংখ্যক মানুষই কৃষক মই ইয়ালে অহার আগে আগে এখন স্ট্রবেরি ফার্মতো গৈছিল যত কমলাবাৰী সত্ৰই মই ভাবো যে তেখেতসকলে এটা আদৰ্শ দেখুৱাইছে আৰু ৰাজ্যখনত এবাৰ বহু খেতিয়কে স্ট্ৰবেৰি খেতি নতুনকৈ কৰিছিল কিন্তু ইয়াত জানি সুখী হৈছো তেখেতলোকে কৈছে যে মাজুলীৰ খেতিয়কৰ কিমান লষ্ট হোৱা নাই কাৰণ ইয়াত উৎপাদিত শাক পাচলি ইয়াতেই লকডাউনৰ পিৰিয়ডত বিক্ৰী হৈছে আৰু যদি কিবা সাৰপ্লাস আছে আমি কৈছো যে আমি নিয়াৰ ব্যৱস্থা কৰিম কিন্তু কিমান আছে তেখেতসকলে কৈছে যে পাম্পকিন ৰঙালাও থাকে আছে অন্য বিশেষ তেনেকুৱা নাই সেইখিনি আমি নিয়াৰ কাৰণে এটা আমি চেইন এটা আমি কৰি লৈছো সেইখিনি আমি ঠিকঠাক কৰি দিবলৈ আমি কৈছো মাজুলীৰ পৰা মিটু খাটনিয়াৰ ৰিপৰ্ট নৰ্থ ইষ্ট নাও